অসমৰ আমি জাতি মাটি ভাতি ৰক্ষা কৰিম। আজি এই সংকল্পৰে আমি আগুৱাই গৈ আছো। কংগ্ৰেছ দলে বদৰুদ্দিন আজমলৰ দৰে ব্যক্তিক অসমৰ বৰ ঘৰলৈ লৈ আহিব বিচাৰে। কংগ্ৰেছ দলে অসমৰ শাসন ব্যৱস্থাক আজমলৰ দৰে ব্যক্তিক গতাই দিব বিচাৰে। আমাৰ সভ্যতাৰ ওপৰত তেওঁলোকে আক্ৰমণ চলাব বিচাৰে। মহাপুৰুষ শংকৰদেৱৰ নামত আমি নিৰ্মাণ কৰা কলাক্ষেত্ৰত তেওঁলোকে মিয়া মিউজিয়াম পাতিব খোজে। আমি এই কথাবিলাক মনত ৰাখিব লাগিব। নিৰ্বাচনৰ ভোট দিয়াৰ আগতে প্ৰতিজন অসমীয়াই মনত ৰাখিব লাগিব, বৰ ঘৰত আমি মিয়া মিউজিয়াম সোমাব দিম নেকি? অসমীয়াৰ বৰ ঘৰত আকৌ এবাৰ আমি সেই মোগল সংস্কৃতি সোমাব দিম নেকি? আমি আকৌ এবাৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি বটদ্ৰৱাখনত কাৰোবাক আজি সেই বটদ্ৰৱাত নিগাজিকৈ স্থান পাতিবলৈ আমি অনুমতি দিম নেকি? প্ৰত্যেক অসমীয়াই ভোট দিয়াৰ আগতে চিন্তা কৰিব লাগিব। আকৌ অসমীয়া যুৱকে লাখ লাখ টকাত চাকৰি কিনিব লাগিব নেকি? আকৌ অসমীয়া মহিলাই অলপমান সূতা আৰু কম্বলৰ কাৰণে কোনোবা ৰাজনৈতিক নেতাৰ চৰণত পৰিব লাগিব নেকি? প্ৰতিজন অসমীয়াই নিজৰ সভ্যতা, নিজৰ সংস্কৃতি, নিজৰ সুৰক্ষাৰ বাবে আকৌ এবাৰ আমি মাৰ বান্ধি থিয় হ'ব লাগিব। ভাৰতীয় জনতা পাৰ্টী আৰু ইয়াৰ মিত্ৰদলক আকৌ এবাৰ চৰকাৰ গঠন কৰাৰ সুবিধা দিব লাগিব, যাতে অসমৰ বৰ ঘৰত আৰু কোনেও সোমাব নোৱাৰে।